নমস্কাৰ পুনৰবাৰ আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ এটা অতি সাধাৰণ ৰেচিপি পাতত দিয়া ব্ৰইলাৰ মাংস। এই ৰেচিপিটো অতি সহজতে বনাব পাৰি আৰু মোৰো খুব প্ৰিয়, সেয়ে ভাবিলোঁ আপোনালোকৰ লগতে শ্বেয়াৰ কৰোঁ। তাৰ আগতে কৈ থওঁ, ভিডিঅ'টো যদি চাই ভাল পায় তেন্তে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। লগতে যিসকলে নতুনকৈ মোৰ চেনেলটো চাই আছে তেওঁলোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তেনেহ'লে আহকচোন চাওঁ পাতত দিয়া ব্ৰইলাৰ মাংস বনাবৰ কাৰণে আমাক কি কি সামগ্ৰীনো লাগিব। পাতত দিয়া ব্ৰইলাৰ মাংসৰ কাৰণে মই লৈছোঁ 250 গ্ৰাম হাড় নথকা মাংস, 2 টুকুৰা আদা, নহৰু, 2টা পিঁয়াজ, এচকল নেমু, এটা ভোট জলকীয়া, সোৱাদ অনুযায়ী নিমখ, গোটা মছলা পিচি লৈছোঁ, অকণমান ৰেড চিলি, এমুঠি ধনিয়া, মিঠাতেল অকণমান, কলপাত আৰু টোপোলাটো বান্ধিবৰ কাৰণে ঠাৰি দুডালমান। এতিয়া এখন কাঁহীত গোটেই সামগ্ৰীখিনি লৈ মই একেলগে সানি লৈছোঁ। কলপাতকেইখন জুইত অলপ সেকি লৈ এনেদৰে মই এখনৰ ওপৰত এখন দি গৈছোঁ। আপোনালোকে যিমান পাৰে সিমান বেছি ডাঠকৈ দিব, নহ'লে দেই যোৱাৰ সম্ভাৱনা থাকে। এতিয়া সানি লোৱা মাংসখিনি মই এনেদৰে কলপাত কেইখেলৰ ওপৰত দি ধুনীয়াকৈ চাৰিওফালে বান্ধি ল'ম। আপোনালোকেও মন কৰিব যাতে মাংসৰ পৰা জোলখিনি বাহিৰলৈ ওলাই আহিব নোৱাৰে। টোপোলাটো এনেদৰে চাৰিওফালে মেৰিয়াই ধুনীয়াকৈ বান্ধি ল'ব। চাব যাতে ভিতৰত থকা মাংসৰ ৰসখিনি বাহিৰলৈ ওলাই আহিব নোৱাৰে। এতিয়া এখন কেৰাহী পাতি মই তাতে টোপোলাটো এনেদৰে দি দিছোঁ। মোৰ ইয়াত জুই ধৰিবলৈ সুবিধা নাই, গতিকে মই গেছতে কেৰাহীখন পাতি এনেদৰে কলপাতত দিয়া মাংসৰ সোৱাদ লওঁ। এতিয়া ঢাকনখন দি দিছোঁ। জুইটো ল'ৰ পৰা মিডিয়াম ফ্লেমতে ৰাখিবলৈ চাব আৰু প্ৰায় 10 মিনিটমানৰ মূৰে মূৰে টোপোলাটো লৰাই থাকিব। আধা ঘণ্টামানৰ মূৰত মাংসৰ টোপোলাটো কেৰাহীৰ পৰা নমাই মই এনেদৰে কাঁহী এখনত লৈ লৈছোঁ।
আৰু কটাৰী এখনে ৰছী কেইডাল কাটি দি টোপোলাটো খুলিছোঁ। টোপোলাটোৰ মাংসখিনি খুব ধুনীয়াকৈ সিজিলে আৰু তাৰ পৰা এটা বৰ ধুনীয়া গোন্ধ ওলাইছে। আচলতে কলপাতত দিয়া মাংসৰ গোন্ধ পালেই খাওঁ খাওঁ লাগে। এতিয়া মাংসখিনিৰ ওপৰত মই কাটি লোৱা ধনিয়াখিনি দি দিছোঁ আৰু অকণমান নেমুৰ ৰস চেপি দিছোঁ। শেষত এয়া আমাৰ পাতত দিয়া ব্ৰইলাৰ মাংসৰ ৰেচিপি তৈয়াৰ হৈ গ'ল। ভিডিঅ'টো যদি চাই ভাল পালে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যিসকলে নতুনকৈ চাই আছে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।